এরা কি হলে কি হলে তন্দ হ্যাঁ ও ভীম কি হলে ভাগো লাগিছে হ্যাঁ ভাগো লাগিছে লক্ষী একা মোও ভাগো লাগিছে হাঁ কাটিব আহি এয়া অৱস্থা ইফালে যদি আমাৰ গৰুবিলাক যদি আনো একদম পূৰা ঘাঁহ খাব আৰু এইবিলাক গৰু ৰেগুলাৰ খাই থাকে না সেইখিনি ইমান খাব নিবিচাৰে যদি আমাৰ গৰুবিলাক আনো পূৰা খাব ঘাঁহ একদম ন আৰু এতিয়া এয়া ঘাঁহকে কাটিব লাগিব মাকৈ তলে তলে ঘূৰিব লাগিব এতিয়া ঘাঁহখিনি কাটো হেই গাইছ ৱেলকাম টু লোহা ব্লগ সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ ওপৰত দেখিছেনে দেখা নাই চাগে আপোনালোকে এই মাত শুনিছে ওপৰত আছে আমাৰ বান্দৰকেইটা মানুহ বান্দৰ অ লক্ষী পোৱা লৈছো আদি গছজোপা মজা মজা তেতেলি পাইছোঁ আজি তেতেলিজোপা বৰষুণ চিজিন আহি আছে যিহেতু বেয়া হৈ যাব সেইকাৰণে মানে আজি আমাৰ মালকেইটা উঠাই দিলোঁ ইয়াত তেতেলি পাই আছে গোটেইকেইটা যিহেতু বৰষুণৰ চিজিন আহি আছে গতিকে সেইকাৰণে আজি তেতেলিখিনি পাৰিব দিলোঁ আমাৰ বান্দৰকেইটাক গোটেইকেইটা পাঁচটামান উঠি গৈছে চাগে গোটেইকেইটা মানে গছত উঠা এক্সপাৰ্ট আৰু তেতেলি পাৰি আছে কিবা দেখিছে এতিয়া বটল আহে নাই বঢ়িয়া বালিয়া বালিয়া একদম খাবলৈ ধুনীয়া হ'ব ঠানি পাৰি দিছে একদম দানিডাল ভাঙি দিছে দেখিছে ধুনীয়াকৈ লাগিছে কিন্তু দেই বতৰৰ ফল বতৰতে খাব লাগে সেইকাৰণে তেতেলি এপিচ খাই চাওঁ বহুদিন হ'ল তেতেলি খোৱাই নাই আৰু এতিয়া এটা বান্দৰ নামি আহিলে বিষ্ণু বিষ্ণু উঠি গৈছিলে অ বিষ্ণু তই গছত উঠা কেতিয়াবা শিকিলি সৌবা হা সৌবা কিয় তেতিয়া সৌবা বালিয়ে লাগিল নেকি বালি লাগা নাই দে গছকে ফুচকীয়া গছৰ কাৰণে খাবি নেকি খাবি নেকি খাবি বোলে বিষ্ণুৱে বটলি আছে বিষ্ণু আচাৰ বনাবি নেকি হা নালাগে নালাগে লৈ যাবি দে এনেকৈ চাং লৈ যাবি দে এলবাম এটা অৰ্ডাৰ দিছিলোঁ আৰু ফাইনেলি আজি আহিল এলবামটো এইটো চাওক বিষ্ণু ডেকা এতিয়া দেখা দিয়ে আপোনালোক একচুৱেলি মানুহৰ ঘৰত লাগে এলবাম পুৰণি ফটোবিলাক থ'ব লাগে না মোৰ মানে ফটো কেইখনমান আছিলে সেয়া কৰিশিয়া গোসাঁই থানত যোৱা ফটো এখন একপি উঠিছিলোঁ তাকে ডাঙৰকৈ আনি এই এলবামটোতে থৈছোঁ এতিয়া মজা লাগিছে একদম দামটো আছিল 220 টকা ধুনীয়া এয়া 80 কপি ফটো থ'ব পাৰে তাৰ ওপৰত নোৱাৰে এনেকুৱা এলবাম হ'লে মানে ভাল ফটোখন ছেফটিত থাকে মানুহৰ ঘৰত এলবাম লাগে এনেকুৱা সেইকাৰণে মানে আনিলোঁ মই পুৰণি ফটো কিছুমান আছে থ'বৰ কাৰণে আনিছোঁ যাতে বেয়া হৈ নাযায় ফটোকেইখন এতিয়া ঘৰৰ পৰা আহিলোঁ এতিয়া আহিছোঁ আমি ঘাঁহ কাটিব এখন কাঁচি লৈ আহিছোঁ এইকেইটা খামুখলাকেইটা দেখিছে লাইন লাইন কৈ আছে একদম প্ৰাৰ্থনা কৰি আছে এনেকৈ চাইকেল লৈ লৈ আহিছোঁ এইফালে লক্ষী আহিছে এই আগত কাটিমগৈ ঘাঁহ এতিয়া গৈ আছোঁ পেডেল পেডেল মাৰি মাৰি অ' পেডেল মাৰি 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 লৈ আৰি অ' ভণ্টি চাইকেল চলাই যাওঁ আছোনা এয়া কথা এনেকুৱা ৰাস্তাত চাইকেল চলোৱা মজাই বেলেগ আৰু এইখন হৈছে বিলখন যিখিনি ঘাঁহখিনি চাওক না কি মজা লাগিছে লহি কেনেকুৱা লাগিছে ঘাঁহখিনি এইখিনি গোৱাল দিবা দিয়ে ন ইয়াত হিম কি কবি ঘাঁহখিনি কি ধুনীয়া লাগিছে না খোজকাঢ়ি বঢ়িয়া লাগিছে একদম চেণ্ডেলযোৰ থৈ আহিছোঁ এই তাতে থৈ আহিছোঁ তাত এই ইয়াত ইফালে যদি আমাৰ গৰুবিলাক যদি আনো একদম পূৰা ঘাঁহ খাব আৰু এইবিলাক গৰু ৰেগুলাৰ খাই থাকে না সেইখিনি ইমান খাব নিবিচাৰে যদি আমাৰ গৰুবিলাক আনো পূৰা খাব ঘাঁহ একদম ন
আৰু ঘাখিনিত এনেকুৱা মজা লাগিছে খুসকাহি আমাৰ লখি আকো ভীমে পুৰা খুসকাই আছে এটা কি হলে কি হলে তন্দ হা ৰ ভীম কি হলে ভাগ লাগিছে হা ভাগ লাগিছে হা ফেট লখি কা মো ভাগ লাগিছে হা কাৰিব হি এ অৱস্থা ভাগ লাগি গৈছে বলে আৰু ঘাখিনি দেখি যাব মনে জনা খলৈ ইমান ধুনিয়া লাগিছে না এটা বল ঘা ঘা কাটাঙ্গ বল লখি বল ভাগ হল না ভাগ যা হল ঘা কাটাঙ্গ বল যা ঘাখিনি কিন্তু মজা লাগিছে দে একদম ধুনিয়া না খুং খুং লাগি গৈছে নেকি টোপনি মাং টোপনি মাং আৰু এয়া ঘাগে এতিয়া কাটিব লাগিব হগল নাকাটো হগলবিলাক বিয়া বুঢ়া বুঢ়া না কোমলীয়া হগলহে খায় মানে বুঢ়া হগল নাখায় গৰুৱে এতিয়া এয়া পাই বাছি বাছি ঘাঁহ কাটিব লাগিব মোৰ পাছত লখিয়া কাটিবি ন এয়াকে অকণমান লৈ যাওঁ এয়াকে অথবা ঘাঁহকেইটা ক'ত বিচাৰি ফুৰিম ঘাঁহ আৰু বহুত দূৰ যাব লাগিব আৰু ঘাঁহ ফাল ফাল ঘাঁহ পাবা কাৰণে দে ভীম কাট লখি তই কাটক যা ক'ত কাটিবি এইফালে কাটক যা তোর ছাগলি আছে ন ছাগলী কেনে ধুনীয়া ধুনীয়া ঘাঁহ কাট রোদ কিন্তু মাইছে দেই টেং দিয়া ন গমদিন আহিছে লাহে লাহে এই ভিতর সোমাই যা নকয় যা আকো মাকই ডাঙর হল নহয় একো নকয় এতিয়া যা আর এইটো দেখিছে নে এস ই বি ইটা ফাটাটো আমার ইয়াতে বনাইছে রুমারিত আর এটা ঘাঁহ বিচাব লাগিলে সৌ যাব লাগবে ভাল ভাল ঘাঁহ কিন্তু এটা একেইটা নিব লাগিব ঘরলৈকে এতিয়া একে কাটো এটা খাব জানো আৰু এতিয়া এনেকৈ ঘাঁহ কাটি আছো বোলে লক্ষীয়ে ঘাঁহ কাটি আছে ইয়াৰ তাত আৰু সেইটোতো এইখিনিতে সামৰি দিওঁ নেকি আজিলৈ বাই বাই একদম বহুত গৰমো লাগিছে